এইবেলি ঈদর অফার মাত্র 999 টকাত বাজাজৰ নতুন বাহন আপুনি আপোনাৰ ঘৰত লৈ যাব পাৰিব। তো কেনেকৈ ল'ব লাগিব, ক'ত যাব লাগিব, কি কথা, ভিডিঅ'টো আপুনি একদম সম্পূৰ্ণকৈ চাই থাকক। বন্ধু হ'ল, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। এইখন হ'ল বাজাজ পালসার 150 HD। HD মানে হ'ল ছিংগল ডিস্ক, মানে এইখন আপোনালোকে 3 ভাৰ্জনচ পায়। তো এইখন হ'ল ছেকেণ্ড টপ মডেল বুলি আপোনালোকে ক'ব পাৰে, আৰু এইখনৰ আপোনালোকে 9 কালাৰ্ছ এভেইলেবল পায়। তো বন্ধু হ'ল, এইখনৰ একচুৰুম প্ৰাইচ হ'ল 1,18,144 ৰুপিয়া, আৰু এইখনৰ ৰেজিষ্ট্ৰেশ্যনৰ প্ৰাইচ হ'ল 8,000 এপ্ৰক্স, ইঞ্চুৰেঞ্চ প্ৰাইচ হ'ল 6,265 ৰুপিয়া এপ্ৰক্স। তো গাইছ, টোটেল মিলাই অনৰোড প্ৰাইচ হ'ল 1,32,409 ৰুপি। লো ডাউন পে'মেণ্ট হ'ল 4,799 টকা। মানে এনেকুৱা কৰি বাজাজে কৈ আছে আৰু আপোনালোকক, সেইকাৰণে মই ভাবিলোঁ যে অলপ এইটোৰ কনফিউজটো ক্লিয়াৰ কৰাই দিওঁ। এইটো যিটো গাইছ লো ডাউন পে'মেণ্ট, এইটো হ'ল অনলি বাইকৰ লো ডাউন পে'মেণ্ট, কিন্তু ইয়াত কিন্তু কাগজ পাতিৰ কথা কোনো ধৰণৰ ইনক্লুড কৰা হোৱা নাই। যদি আপুনি পালসার 150 HD পাৰ্চেছ কৰিবলৈ ভাবি আছে, তেনেহ'লে ইয়াত আৰু 8,000 মানে ইনক্লুড কৰিব লাগিব, মানে ৰেজিষ্ট্ৰেশ্যনৰ পইচাটো। মানে ৰেজিষ্ট্ৰেশ্যন যদি আপুনি নকৰে, মানে গাড়ীখন নোলায়, এপ্ৰক্স 12,799 ৰুপি যদি আপুনি লৈ আহে, তেনেহ'লে আপুনি পালসার 150 HD আপুনি আপোনাৰ ঘৰত লৈ যাব পাৰিব। লোন এমাউণ্ট হ'ব আপোনাৰ 1,19,610 ৰুপি। তিনিওৰ যদি আপুনি 36 মান্থৰ কৰিব বিচাৰে, ইণ্টাৰেষ্ট আহিব আপোনাৰ 12% এপ্ৰক্স। মোৰ মতে ইণ্টাৰেষ্টটো অলপ বেছি হয়, ইয়াতকৈ অলপ কম আহিব লাগে, ধৰকচোন মোৰ অপিনিয়ন। গাইছ, আপোনালোকৰ চিভিল যদি ভাল, তেনেহ'লে কিন্তু ইয়াতকৈ কম ইণ্টাৰেষ্ট আহিব পাৰে। EMI আহিব আপোনাৰ 3,973 ৰুপি। তো গাইছ, আহক এতিয়া আমি অলপ এইখনৰ স্পেচিফিকেশ্যনৰ বিষয়ে জানিম, বুজি শিকিম। পালসার 150ৰ বিষয়ে চবেই গম পায় গাইছ। তো এইখনৰ ডিছপ্লেচমেণ্ট হ'ল 149 CC, মাইলেজ 45 KMPL, টপ স্পীড হ'ল 110 KMPH, ফিউল টাইপ পেট্ৰল। তো গাইছ, আহক এতিয়া আমি অলপ পালসার NS125ৰ বিষয়ে আলোচনা কৰি লওক। NS125 মাত্ৰ 3,999 ৰুপি ডাউন পে'মেণ্টত আপুনি আপোনাৰ ঘৰত লৈ যাব পাৰিব। তো NS125ৰ আপোনালোকে 1 ভাৰ্জন পায় ষ্টেণ্ডাৰ্ড, আৰু এইখনৰ আপোনালোকে 4 কালাৰ্ছ এভেইলেবল পায়। তো এইখনৰ একচুৰুম প্ৰাইচ হ'ল 1,08,762 ৰুপি, ৰেজিষ্ট্ৰেশ্যনৰ প্ৰাইচ হ'ল 7,000, আৰু ইঞ্চুৰেঞ্চ প্ৰাইচ হ'ল 6,644 ৰুপি। টোটেল মিলাই অনৰোড প্ৰাইচ আহি গ'ল 1,22,406 ৰুপি। মাত্ৰ 3,999 ৰুপি ডাউন পে'মেণ্টত বাজাজ পালসার NS125 এইবেলি ঈদৰ অফাৰত আপুনি আপোনাৰ ঘৰত লৈ যাব পাৰিব। 3,999 টকা জাষ্ট বাইকৰ লো ডাউন পে'মেণ্ট, কিন্তু ইয়াত ৮০ টকা ইনক্লুড কৰিব লাগিব। ধৰকচোন 10,999 ৰুপি যদি আপুনি বাজাজৰ শ্ব'ৰুমত লৈ যায়, তেনেহ'লে পালসার NS125 আপুনি আপোনাৰ ঘৰত লৈ যাব পাৰিব। আপোনাৰ লোন এমাউণ্ট হ'ব 1,11,317 ৰুপি। তিনিৰ যদি 36 মান্থৰ কৰিব বিচাৰে, বৰ্তমান ৰেটত ইণ্টাৰেষ্ট আহি আছে 12%। তো আপোনাৰ EMI আহিব 3,700, মানে এপ্ৰক্স EMI কৈছোঁ গাইজ মই ইয়াত। এইখনৰ ডিছপ্লেচমেণ্ট হ'ল 124 CC, মাইলেজ 47 KMPL, মানে বাজাজে ধৰকচোন ক্লেইম কৰি আছে এইটো। টপ স্পীড হ'ল 103 KMPH, ফিউল টাইপ পেট্ৰল। ভিডিঅ'ৰ প্ৰথমতে গাইজ কৈছোঁ, মাত্ৰ 999 টকাত আপোনালোকে বাইক লৈ যাব পাৰে। তো এইখন হ'ল বাজাজ প্লেটিনা 110 ড্ৰাম। এইখনৰ আপোনালোকে 4 কালাৰ্ছ এভেইলেবল পায়। এইখনৰ একচুৱেল প্ৰাইচ হ'ল 70,042 ৰুপি, ৰেজিষ্ট্ৰেশ্যনৰ প্ৰাইচ হ'ল 6,500, ইঞ্চুৰেঞ্চ প্ৰাইচ হ'ল 5,917 ৰুপি। টোটেল মিলাই অনৰোড প্ৰাইচ আহি গ'ল 82,459 ৰুপি। তো গাইছ, মাত্ৰ 999 টকা ডাউন পে'মেণ্ট ৰাখিছে, জাষ্ট বাইকৰ ডাউন পে'মেণ্ট। ইয়াত আপোনাৰ 6,500 মানে ৰেজিষ্ট্ৰেশ্যনৰ প্ৰাইচখিনি ইনক্লুড কৰিব লাগিব, মানে টোটেল গাইছ আপোনাৰ 7,500 লৈ আহিব লাগিব শ্ব'ৰুমত, তেতিয়াহে আপুনি এই বাইকখন লৈ যাব পাৰিব। মানে বাজাজে বৰ্তমান এডভাৰটাইজ কৰি আছে মাত্ৰ 999 টকাত বাইক লৈ যাব পাৰে, কিন্তু গাইছ 999 টকাত বাইক লৈ যাব নোৱাৰে। ইয়াত ৮০ টকাটো ইনক্লুড কৰিব লাগিব, তাৰপিছতে লৈ যাব পাৰিব। এনেকুৱা কৰি এডভাৰটাইজ মোৰ মতে কৰিব নালাগে। আৰু আপোনালোকে ধৰকচোন, আপোনালোকৰ নিয়াৰেষ্টত থকা যিখন বাজাজ শ্ব'ৰুম আছে, সেইখনত আপোনালোকে দেখাই পাই আছে কিজানি বৰ্তমান ঈদৰ অফাৰ, মাত্ৰ 999 টকাত বাইক লৈ যাব পাৰে, কিন্তু ইঞ্চুৰেঞ্চৰ টকাটো লৈ যাব লাগিব তাত। তো গাইছ, তো আপোনাৰ লোন এমাউণ্ট হ'ব 74,959 ৰুপি, 10 ইয়াৰ্ছ 36 মান্থৰ কৰিব পাৰে, ইণ্টাৰেষ্ট আহিব গাইছ 12%, EMI আহিব আপোনাৰ 2,490 ৰুপি। ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়ক, আপুনিও যদি বাইক নিকিনে, যদি কোনোবাই বাইক কিনাৰ আগ্ৰহী, তেনেহ'লে এইটো ভিডিঅ'ৰ জৰিয়তে তেওঁ বাইক কিনিব পাৰিব। তো গাইছ, এইটো যিটো আপোনালোকক মই প্ৰাইচ দিছিলোঁ, বৰ্তমান আমাৰ অসমত
একদম সেম প্রাইস চলি আছে 99.999% সিমিলার আর ফাইন্যান্স সিস্টেমটা বুঝাই দিল কেনেকুৱা পালে আপনাদের কমেন্ট করে শোনাই দিয়ক আর ভিডিওটা অল্প শেয়ার করে দিয়ক আর একটা কথা কাইছে আপনাদের মই ক্লিয়ার করাই দিও আপনাদের বর্তমান আপনাদের উচরে পাজরে থাকা বাজাজর ডিলারত বা যিকোন বাইকর ডিলারতে দেখাই পাই আছে একদম লো ডাউন পেমেন্টত বাইক লৈ যাব পারে কিন্তু গাইস একদম লো ডাউন পেমেন্টত ডেলিভারি বাইক লৈ যাব নোৱাৰে তাত মানে আরসি টাকাটো ইনক্লুড করবই লাগিব তারপিছতে বাইক লৈ যাব পারিব তো বন্ধুসকল আজি ভিডিওখিনি আর বহুতে নাম্বার খুঁজি থাকে যে দাদা নাম্বার দিয়ক কোনটো ডিলার ভাই আপনার ঘরের ঘুরি থাকা যখন ডিলার আছে তারপরে লোক পারে